মনে প্ৰাণে কৰি আৰাধনা আজি তেওঁক পাবৰ কাৰণে যমুনাৰ এই নিৰ্মল জলত সকলোৱে বিবস্ত হৈ আহা স্নান কৰোঁ। বলা সখী, যাৰ পুণ্য স্পৰ্শই আমাৰ জীৱনৰ প্ৰদ, তেনে প্ৰাণৰ কৃষ্ণক
আমাৰ দেহ মন চিত এক কৰি তেওঁকে অৰ্পণ কৰোঁ আহা। ব'লা সখী। স্নান করে গোপী গানে যমুনার জলে। স্নান করে গোপী গানে যমুনার জলে। স্নান করে গোপী গানে যমুনার জলে। বস্ত্র লয়া উঠিল হরি কদম্বর তালে। স্নান করে গোপী গানে যমুনার জলে। বস্ত্র লয়া হরি হারিয়া যমুনার তীরে। বিবস্ত্রেণ নীল জলে যমুনার জলে। স্নান করে গোপী গানে যমুনার জলে। স্নান করে গোপী গানে যমুনার জলে। সখীসকল, সখী, আমাৰ দেখোন বস্ত্ৰ নাই। বস্ত্ৰ নাই? কোনে নিলে আমাৰ বস্ত্ৰ? কোনে নিলে? কি হব বিলাই? কিদৰে লজ্জা কৰো নিবাৰণ? কিদৰে ঘূৰি যাওঁ নিজ গৃহলৈ? চোৱাচোন সখীসকল, তোমালোকৰ বস্ত্ৰ এয়া ওলমি আছে গছৰ ডালত। বস্ত্ৰ দিয়া কানাই, বস্ত্ৰ দিয়া। বস্ত্ৰ দিয়া নাই? বস্ত্র দিয়া, বস্ত্র দিয়া, হে নারায়ণ। বস্ত্র দিয়া করু আমি লজ্জা নিবারণ। একহস্তে বস্তু খোজাটো নহয়তো শাস্ত্ৰৰ বিধান। গতিকে গোপীসকল, তোমালোকে দুই হাত পেলি মোক বস্ত্ৰ খোজা, আৰু তোমালোকৰ বস্ত্ৰ তেতিয়াহে ঘূৰাই পাবা। সখীসকল, লাজ কাজ কাটি কৰি ভিক্ষা কৰোঁ আমাৰ বখন। বস্ত্র দিয়া, বস্ত্র দিয়া, হে নারায়ণ। বস্ত্র দিয়া করু আমি লজ্জা
গোপীসকল, লোৱা লোৱা গোপীসকল, তোমালোকৰ নিজ নিজ বস্ত্ৰ ঘূৰাই লোৱা। লোৱা গোপীসকল, এয়া তোমালোকৰ বস্ত্ৰ ঘূৰাই লোৱা। শুনা গোপীসকল, নিষ্কপট ভক্তিত মই অলপতে তুষ্ট হওঁ। তোমালোকৰ নিবিড় ভক্তিভাৱে বিচলিত কৰি আনিছে কৃষ্ণ। কিন্তু সেই ব্ৰজংগনাগন নহয় সময়তো তোমালোকৰ মনৰ কামনা পূৰণ। গোপীসকল, শৰতৰ আগমী চন্দ্ৰাৱলী নিশা ৰাসক কেলি আমি কৰিম আয়োজন, আৰু তাতেই হ'ব তোমালোকৰ অভিলাষ পূৰণ। গতিকে তোমালোকে এতিয়া এই স্থান ত্যাগ কৰি নিজ নিজ গৃহে উলটি যোৱা। সেয়ে হওক প্ৰভু। Oh
রাধা যো মনালে যায় রাধা যমুনালে যায় যমুনার বালিতে কানাই ধেনু সারে মোহন মুরুলিবা রাধা যমুনালে যায়
ভৈলা মন অখণ্ড মণ্ডল শশী হৰতৰাতীত অখণ্ড মণ্ডল শশী হৰতৰাতীত আৰম্ভিলা ৰস ক্ৰীড়া গোপিত সহিত আৰম্ভিলা ৰস ক্ৰীড়া গোপিত সহিত শৰত কালৰ ৰাত্ৰি অতি বিদুবন শৰত কালৰ ৰাত্ৰি অতি বিদুবন ৰাস ক্ৰীড়া কৰিতে কৃষ্ণৰ ভৈলা মন ৰাস ক্ৰীড়া কৰিতে কৃষ্ণৰ ভৈলা মন কিয়নো আহিলা হেৰা ব্ৰজনাৰীগণ কিবা কাৰ্য সাধুময় কিবা প্ৰয়োজন বনে ফুৰা অনুচিত হবে তোৰাতিৰ মতি যদিহে আহিলা এই বৃন্দাবন চাবলৈ তেনেহলে বিকশিত বৃন্দাবন দেখিলাই আৰু যদিহে পতি পুত্ৰ ঘৰে এৰি থৈ মোক দৰ্শনৰ নিমিত্তে আহিলা তেনেহলে মনোকামনা হল পূৰণ তোমালোকৰ গতিকে ঘূৰি যোৱা ব্ৰজমধু ঘূৰি যোৱা নিজ গৃহলৈ নৈৰা
গোপিনী পেশয়ে নৈৰা আৰে চিন্তিত গোপিনী পেশয়ে নৈৰা ভুৱন মোহন তুমি হে কৃষ্ণ স্বামী নাজানো একোকে আমি অবলা ৰমণী ভকতৰ বৎসল তুমি জগতে বিদিত কিয় তেনে বোলায়েবে বাণী মৰ্মান্তিক যাৰ পুণ্য স্পৰ্শ কৰে ধন্য বৃন্দাবন লক্ষ্মী দেৱী সেৱা কৰে নিতে যি চৰণ শোভা কৰে কালি ৰহিৰে সেই চৰণ ৰেণু দিয়া আমাক হৃদয়ে বহ কৰি কামানল বঢ়াই ভকতি চৰণ পংকজৰেনো দিয়া যদুপতি চৰণ পংকজৰেনো দিয়া যদুপতি তুষ্ট মই তোমালোকৰ ভকতিত হে ব্ৰজবধূগণ বন্দী হৈ ৰলো মই তোমালোকৰ স্নেহ বন্ধনত পুৰা মন ৰাখা গুচিব পিয়াহ স্নেহ প্ৰেম ভকতি ৰখ শাৰদী জোনালী নিশা ৰূপ জোনাই বৰশিছে ৰূপালী জেউতি তৰু তৃণ লতা আজি আনন্দত উতলা প্ৰকৃতি নাচা হবে লয়লাখে আনন্দত উন্মনা হৈ আহক ধাৰেৰ নামি ওপৰৰ পৰা প্ৰেম প্ৰীতি সুখ শান্তিৰ মন্দাকিনী ধাৰা গোপী সঙ্গে
তয়তি সুখ কেশৱ কৰত কেনে গোপিনীৰ সংগে গোপিনীৰ সংগে অ গোবিন্দে ৰতকেৰি গোপী সংগে ৰংগে অ গোবিন্দে ৰতকেৰি গোপী সংগে ৰংগে সখী হ'ব সখী কৃষ্ণ আৰু ৰাধা আমাৰ মাজত নাই আমাৰ মাজত নাই কেনি গ'ল সখী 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 এয়া কি ধূলি মাৰি চকুত আমাৰ জনমতি ক'ত নলুকাল সখী আহা গোপিনীৰ হৃদয়ৰ ৰতন সখী তোমাৰ অবিহনে কালো গকুলৰ এই গোপিনীৰ অসাৰ জীৱন সখী সখী জানা যদি কোৱা হেৰি যমুনা তোমাৰ কানাই বৰ ভাল সখী লাগিল চনকা সখী যত গোপিনীৰ সখী হাতৰ মানিক চোন হাততে হেৰাল উঠা সখী সখী হ'ব সখী হ'ব এয়া আমাৰ কানাইৰ পদচিহ্ন নহয়নে বাৰু কানাইৰ পদচিহ্ন হয় এয়া আমাৰ কানাইৰ পদচিহ্ন ওরে সখী পিহু পিহু রে আমার জীবন কালো ওহি পথে গেল রে লীলাই ধ্বজ ব্রজ পঙ্কজ খুজ হেরাইল রে কমল রমণী সঙ্গে পায় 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 আজি রে জ্যৈষ্ণ ভর পূর্ণিমার নিশা সুবর্ণ সুযোগ মোর মিলিছে ভাগ্যতে গোপিনীর বস্ত সরে কলিয়ে কৃষ্ণই গকুলরে গোপিনীক মোহিবর বাবে বৃন্দাবনরে মাঝে মাঝে অকল হরে বজাই মুরুলি আর এই হুজুগতে নন্দর নন্দনকে চলে বলে কিংবা মায়ারে বলে রে বধ করিম আর লগে লগে লাভ হব মোরে কঙ্খরে অর্থ রাজ্য গোকুলরে সুন্দরী রমণী আনন্দ আনন্দ মহা আনন্দ যাও
নিজ কৰ্তব্যত মই হওঁ অগ্ৰহৰে। ৰাধিকা, প্ৰিয়তম, তোমাৰ বাৰু এই বৃন্দাবনৰ শোভা সৌন্দৰ্য কেনে লাগিছে? মোৰ এই বৃন্দাবনৰ শোভা সৌন্দৰ্য বৰ ভাল লাগিছে প্ৰিয়তম। ৰাধিকা, তুমি বাৰু ফুল ভাল পোৱানে? পাওঁ, মই ফুল বৰ ভাল পাওঁ প্ৰিয়তম। তুমি ফুল পিন্ধিবানে ৰাধিকা? নিশ্চয় পিন্ধিম। ৰাধিকা, ৰাধিকা,
রাধিকা, প্রিয়তম, পাহৰি নাযাবা ৰাধিকা। গুপ্ত কথা আজি তোমাৰ আগত মই কৰিম বেকত। অনন্ত সৰ্যাতামে আদি নাৰায়ণ আৰু তুমি লক্ষ্মী দেৱী অনন্ত ধামৰ দুষ্টক দমন আৰু সন্তক পালনৰ হেতু জন্মিলো আমি আই দৈব ক্ষীৰোদৰে। তেন্তে প্ৰিয়তম, পোৱা নাই কি মোক এনে সুপুত্ৰ হৈছ যদি মই লক্ষ্মী দেৱী অনন্ত ধামৰ, তেন্তে কিবা প্ৰয়োজন প্ৰভু এই ৰাসক ক্ৰিয়া গোপিনীৰ সংগে? সেই কথা কম বুলি মাতি আনিছো তোমাক অকলশৰীয়াকৈ এৰি সকলোকে। ৰাধিকা, ত্ৰেতা যুগত যেতিয়া ৰাৱণ বধিবৰ বাবে লৈছিলো আমি ৰাম অৱতাৰ, কৰিছিলো ৰাক্ষস সংহাৰ, লংকা বিজয় কৰি আনিলো যেতিয়া জানকীক উদ্ধাৰি, সেই সময়ত ঋষি পত্নীগণে আৰাধনা কৰিছিল আমাক স্বামীৰূপে পাবৰ বাবে। সেই জন্মত অনুৰক্তা গোপীসকলৰ মনৰ কামনা নহল পূৰণ, দিলো মই বৰদান। হেৰা হেৰা মোৰ আৰাধিকা ঋষি পত্নীগণ, ব্ৰজত তোমালোকে পুনৰ লভিবা জনম, আৰু মই কৃষ্ণ ৰূপে লম অৱতাৰ। আৰু সেয়ে প্ৰয়োজন হল ৰাসক ক্ৰিয়াৰ ৰাধিকা, আৰু সেয়ে তাত প্ৰয়োজন হল ৰাধিকাৰ। গুপ্ত কথা মই তোমাক জনালো অতিকে, কোনো কালে কোনো স্থানে প্ৰকাশ নকৰা যেন প্ৰাণ বিদ্যমান। অপাৰ মহিমা তোমাৰ কিদৰে বুজিম মই অবলা ৰমণী? সেয়েহেতু শত কোটি প্ৰণিপাত তজু চৰণত। উঠা উঠা ৰাধিকা। ধিমিকি ধিমিকি বাজত মৃদঙ্গ নাচে নটবর থইয়া থইয়া। ধিমিকি ধিমিকি বাজত মৃদঙ্গ নাচে নটবর থইয়া থইয়া। কৃপাঙ্গ উপাঙ্গ মোহরি খঞ্জরি, কৃপাঙ্গ উপাঙ্গ মোহরি খঞ্জরি। মনে রমণী সঙ্গে নাচত নব নাগর নটবরে। নাচত নব নাগর নটবরে, রমণী সঙ্গে নাচত নব নাগর নটবরে। প্ৰিয়তম, ৰাধিকা, কণ্ঠকে বিন্ধিলে পাও প্ৰিয়তম, একপদ নোৱাৰো চলিব। খন্তেক অপেক্ষা কৰা, দিয়া মোক খন্তেক বিশ্ৰাম। ও বুজিছো, আমার অনুকম্পাত অনুকম্পিত হৈ গর্বিত রাধিকার গর্ব হয়েছে। এই সুযোগতে রাধিকার গর্ব খর্ব কৰিব লাগিব। রাধিকা, প্ৰিয়তম, রাধিকা, তোমাৰ ভৰিত সঁচাই কণ্টকে বিন্ধিলে? অ প্ৰিয়তম, সঁচাই পিন্ধিলে। রাধিকা, তুমি যদি ইমানেই ক্লান্ত,
তেন্তে তেন্তে আহা উঠাহি মোৰ এই কান্ধত লৈ যাওঁ তোমাক বিজুলী বেগত। তেন্তে তেন্তে সেই হওক প্ৰিয়তম। আহা ৰাধিকা। আহা ৰাধিকা। আহা। প্রাণনাথ
সখী হ'ব সখী এয়া কি পৰি আছে এই ৰাধিকা পকেটা আছে তালিকা সুন্দৰী সখী উঠা সখী কোৱাচোন কোৱা কিয়নো হ'ল তোমাৰ এনেকুৱা বিলাক সখী হ'ব সখী আহাচোন আহা ৰাধাৰ কাণত আমি কৃষ্ণৰ নাম লওঁ ব'লা সখী সখী উঠা উঠা কৃষ্ণ আহিছে সখী উঠা উঠা কৃষ্ণ আহিছে সখী উঠা উঠা কৃষ্ণ আহিছে কৃষ্ণ আহিছে ক'ত ক'ত মোৰ প্ৰাণৰ কৃষ্ণ সখীসকল ক'ত ক'ত মোৰ প্ৰাণৰ কৃষ্ণ তুমি আমাৰ মাজৰ পৰা কৃষ্ণক লৈ আহিছিলা নহয় এতিয়া ক'ত তোমাৰ কৃষ্ণ সখী সখী সখীসকল সখী সখী শুনাচোন সখীসকল অহংকাৰে অন্ধ হৈ কৰিছিলো ইচ্ছা কানাইৰ স্কন্ধে উঠিবৰ হেতু ভাবিলি মই মোৰ ভুলতে তেজিলে প্ৰাণৰ কৃষ্ণই মোক তেজিলে প্ৰাণৰ কৃষ্ণই সখী তেজিলে সখী আহাচোন সখীসকল আমি সকলোৱে মিলি কৃষ্ণৰ অন্বেষণ কৰোঁ ব'লা সখী গোপাল আমি হরাইল অরুণ লোচন স্বামী কৈত পাইব প্রাণ গোপাল আমি হরাইল অরুণ লোচন স্বামী কৈত পাইব প্রাণ গোপাল আমি হরাইল অরুণ লোচন স্বামী ও বা তুলসী ভূমি ধান দিয়া তুমি গোবিন্দ
গোপিনী বল্লভ তোমাক হৃদয়ে ধৰি এৰি থৈ আহিছো অতি পুত্ৰৰ আত্মীয় স্বজন পালোহি বৃন্দাবন ভূমি কিয় বাৰু কৰিছা চলনা দেখা দিয়া প্ৰভু হে প্ৰভু মুৰলীধাৰী গোপিনীৰ হৃদয় শূন্য কৰি বিৰহৰ অগণি নজ্বলাবা প্ৰভু দেখা দিয়া দুখনিক তোমাৰ সখীসকল ব'লা সখীসকল আমি সকলোৱে কৃষ্ণক দেহ মন প্ৰাণ এক কৰি প্ৰাৰ্থনা কৰোঁ ব'লা সখী হে প্রভু দয়াময় দিয়া দরি খোলা সেবা করি থাকি প্রভু দুঃখানি শরণ সেবা করি থাকি প্রভু দুঃখানি শরণ সেবা করি থাকি প্রভু দুঃখানি শরণ ব্ৰজংগনাগণ নিষ্ঠুৰতা নাই কিয় গোপিনী হ'ব নাই নেকি অলপ দয়া সকলোৱে তোমাৰ ব্ৰজংগনাগণ তোমালোকৰ নিবিড় ভক্তি ভাৱত পৰাস্ত্ৰ আজি মই কৰিছোঁ স্বীকাৰ নিৰ্ভীক তোমালোক সকলো সখী মাত্ৰ সামান্য অতি পৰীক্ষা কৰিছিলোঁ মই নাই দিয়া দুখ মই তোমালোকক অৰ্থহীনভাৱে যিজনে পূজা অৰ্চনা কৰে দেৱতাক স্বাৰ্থপৰ বোলে ত্ৰিজগতে ধন জন ঐশ্বৰ্য বিভূতিৰে যিজনে পূজে দেৱতাক পাই মাথো আশা কৰাৰ ফল তেনেদৰে ভজন তাক সখীসকল জানিবা অতি স্বাৰ্থপৰ সখীসকল আছে চাৰিলোক এই ত্ৰিজগতৰ মাজে আত্মাৰাম পূৰ্ণকাম অকৃতজ্ঞ আৰু গুৰুদ্ৰোহী তেন্তে স্বামী কোনবিধৰ কিবা লক্ষণ কৰিবানে প্ৰকাশ আমাৰ আগত শুনা তেন্তে গোপীসকল কওঁ মই সিসকলৰ লক্ষণ আত্মাৰামজনে তুষ্ট হৈ থাকে আত্মাৰ চিন্তা দেখে তেওঁ সকলো প্ৰাণীকে নিজৰ প্ৰাণেৰে অভেদভাৱেৰে আনজনক বোলে পূৰ্ণকাম এই মাথোন স্পৃহা নাই ইন্দ্ৰিয়ৰ সুখ আৰু দুখৰ প্ৰতি আৰু যিজনে উপকাৰীৰ মূল নুবুজি কৰে অপকাৰ তেওঁকেই বোলে অকৃতজ্ঞ চতুৰ্থ বিধক বোলে গুৰুদ্ৰোহী জানিবা ই হবাতো অধম পিতৃ মাতৃ ভক্তি জ্ঞান দেউতাজনক গুৰু বুলি কয় সকলোৱে তেনেহেন গুৰুজনাৰ উপদেশ যিজনে কৰে অৱহেলা তেওঁকেই গুৰুদ্ৰোহী বোলে ত্ৰিজগতে কোৱাচোন প্ৰভু আমাৰ স্থান
ধুনীয়াৰ মাজে নিশ্চয় নিশ্চয় কম সখীসকল। এই শৰতৰ পূৰ্ণিমা নিশা পতি পুত্ৰ ঘৰ বাৰী সকলো এৰি থৈ তোমালোক আহিছা কেৱল মোকেই পাবলৈ। নলুকোৱাহেঁতেন নাজাকিলহেঁতেন তোমালোকৰ মনত এনে তীব্ৰ ভাৱ। যদিও মই সৰ্বশক্তিমান তথাপিও ভকত বৎসল মই। ভকতৰ পদ ধৰি শিৰে তুলি লৈ বিকশিত কৰিছো এই বৃন্দাবন। গোপীসকল যদিও স্পৃহা নাই, এই কাম স্পৃহা পুৰাবৰ বাবে ৰাসখিনি কৰিছো। নাচা তোমালোকে, নাচা তোমালোক যত গোপিনীগণ। राम करे राखो के गोपाल गोपी भांगे। हरि बोला समस्त जगते। राम करे राखो के गोपाल गोपी भांगे। हरि बोला समस्त जगते। राम करे राखो केली गोपाल गोपी भांगे। हरि बोला समस्त जगते। कुंकरी गोदती पासे गोविंद तोहिते। आरंभीरा राखो कीरा गोपिका पुनीते। कुंकरी गोदती पासे गोविंद तोहिते। आरंभीरा राखो कीरा गोपिका पुनीते। মূলত মণ্ডলকাৰ হাতে গলে ধৰি। হৰি বোলে মোকে আলিঙ্গি আছে হৰি। মূলত মণ্ডলকাৰ হাতে গলে ধৰি। হৰি বোলে মোকে আলিঙ্গি আছে হৰি। যত গোপী তত কৃষ্ণ ভৈল মণ্ডলত। আরম্ভীরা রাখো কীরা গোপিকা বহিত। যত গোপী তত কৃষ্ণ ভৈল মণ্ডলত। আরম্ভীরা রাখো কীরা গোপিকা বহিত। রাম করে রাখো কেলি গোপাল গোপী ভাঙ্গে। হরি बोला সমস্ত জগতে। হব
গোপীসকল এইফালে নাচি নাচি আহিব লাগিছে। ময়ো কৃষ্ণৰে ভংগী এটা দি নাচি চাওচোন। হেৰা হেৰা গোপীসকল, আহা আকৌ, মই আকৌ আহিলো নহয়। আহা, ৰাখকীয়া আমি কৰো আয়োজন। আহা আকৌ। গোপীসকল, আহা আকৌ, নাহা কিয়? আহা। আও, নাহে দেখোন। নাহিলেও নালাগে, বলপূৰ্বক ভাৱে মৰম কৰি লৈ যাম গকুলৰে গোপিনী।
ৰক্ষা কৰা কৃষ্ণ এই পাখণ্ড হাতৰ পৰা ৰক্ষা কৰা এই পাখণ্ডই চলনা কৰি মোক বন্দী কৰিলে কৃষ্ণ আই মনা সুন্দৰী কলিয়া নহওঁ মই নন্দৰ নন্দনে অংশৰ অনুসৰে নাম মোৰ শংখচূড় যক্ষ চল কৰি চালনাৰে আনিছো তোমাক এই গভীৰ অৰণ্যৰ মাজে সুন্দৰী তোমাৰ ৰূপত মুগ্ধ এই শংখচূড় রবা কৃষ্ণকে করিম বাধে রবা এখন দেখ আর তার পাশে মথুরারে রাজা হম্বই আর তুমি হবা রানী মথুরার আহা আহা প্রিয় ৰক্ষা কৰা কৃষ্ণ ৰক্ষা কৰা এই পাখণ্ডৰ হাতৰ পৰা কৃষ্ণ ৰক্ষা কৰা কৃষ্ণ আই মোক বন্ধ কর গোয়ালর নারী অতি পুত্র গৃহত্যাগী পলিয়ার প্রেমত পলিয়া কৃষ্ণ হলে নিশ্চিনে গোয়ালর লড়া আর মই মহাবীর পরাক্রমী এই মথুরারে ভাবি অধীশ্য চাও ওকেই শংখচূড়ৰ হাতৰ পৰা কোনে ৰক্ষা কৰে আহা আহা সুন্দৰী আহা মাত তোৰ হাই কলিয়া কৃষ্ণ কোনো নাই সুন্দৰী তুমি আৰু মই আৰু তুমি আহা আহা সুন্দৰী আহা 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 আয় আহা আহা ভয় নাই গোপী তোমাৰ অনুৰাই আকুল আহ্বানে মোক বিচলিত কৰি আনিছে দুষ্ট শংখচূড় তই মোৰ গোপীগণক কৰিছ হৰণ মুখ বন্ধ করে গোপিনীর বস্ত্র সরি বলিয়ে কৃষ্ণ আজি তোর রক্ষা নাই এই শংখচূড়ের হাতর পরা হ্যাঁ যুদ্ধ না করি পলম ভয় নাই গোপী আহা আহা সখীসকল আমি পুনৰ ৰাসক্ৰিয়া আৰম্ভ কৰোঁ হরি নাচে
হরি নাচে কৃষ্ণ বিমল অম্বুজ বদনা প্রভু নাচে কৃষ্ণ বিমল অম্বুজ বদনা বিমল অম্বুজ বিমল অম্বুজ বিমল অম্বুজ বদনা বিমল অম্বুজ বিমল অম্বুজ বিমল অম্বুজ বদনা হরি নাচে কৃষ্ণ বিমল অম্বুজ বদনা প্রভু নাচে কৃষ্ণ বিমল অম্বুজ বদনা রতন আখন রতন ভূষণ কপট কাঞ্চন ভরণা রতন আখন রতন ভূষণ কপট কাঞ্চন ভরণা আর জল স্থল নব শরণ পলব যেন বিকশিত ঝরনা আর জল স্থল নব শরণ পলব যেন বিকশিত ঝরনা হরি নাচে কৃষ্ণ বিমল অম্বুজ বদনা প্রভু নাচে কৃষ্ণ বিমল অম্বুজ বদনা ভাগর ঘুঙ্গুর শরণে নপুর যিনি আদি জগমনা ভাগর ঘুঙ্গুর শরণে নপুর যিনি আদি জগমনা হরি শ্রী রূপ
ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय सदुष्कृतं धर्म संस्थापनाय यथा संभव